হেল্ল' নেক্সট লেভেল, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আপোনালোকৰ মাজত লৈ আহিছোঁ যিহেতু মা কামাখ্যা মন্দিৰত যিহেতু অম্বুবাচী মেলা আৰম্ভ হৈ গ'ল, যিহেতু এতিয়া আমি গাড়ী ফোন পাৰি কিনি ৰাখিছোঁ ঢেকীয়াজুলি ৰোডত। আৰু যিহেতু ৰখাৰ পিছত যিহেতু এতিয়া আমি ঢেকীয়াজুলি ৰোডৰ পৰা ডাইৰেক্ট যাবলৈ চেষ্টা কৰিম ৰঙিয়া। ৰঙিয়াৰ পৰা আকৌ যাব লাগিব বেলেগ ঠাইত, যিহেতু আমাৰ নেক্সট লেভেল ফেমিলিকেইটা একেলগত আহিছে, সাতজন মানুহ টোটেল। আমি যিহেতু বৰষুণৰ মাজত যিহেতু আমি ভিজি ভিজি পিনে এতিয়া উঠিব লাগিব যিহেতু ট্ৰেইনত, যিহেতু মা কামাখ্যা মন্দিৰ যাবই লাগিব। যিহেতু বছৰে বছৰে যাওঁ, আপোনালোকে নিশ্চয় চাই মোৰ ব্লগ যদি কণ্টিনিউ চাই থাকে আপোনালোকে। আৰু এতিয়া আমি ট্ৰেইনৰ ভিতৰলৈ এণ্ট্ৰি কৰিম সকলো নেক্সট লেভেল ফেমিলি মোৰ লগত যোনকেইটা আছে, আৰু আপোনালোকে চাব বুলি আশা আছে। চাই থাকক ভিডিঅ'টো। আৰু বাদলৰ চিলিঙৰ কাম লৈছে ইয়াত, ঠিক আছে, আপোনালোকে ঘৰত লগালে ক'ব। হেল্ল' নেক্সট লেভেল, যিহেতু অকণমান যিটো আড্ডা হাতে মাৰিব লাগে, আপোনালোকে জানে যিটো ট্ৰেইনত একেলগত যি সমনীয়া ল'ৰাকেইটা থাকে, যিহেতু দীপংকৰ ভাই এইফালৰ পৰা আহি আছে। আৰু এতিয়া আমি পাই গৈছোঁ যিহেতু ৰঙিয়া। আৰু ৰঙিয়া অহাৰ পিছত যিটো ধুনীয়া এটা ভিউ দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, চাওকচোন কিমান মজা লাগে যিটো নাইট ভিউ। আৰু যিটো নাইট ভিউত যিটো বহুত মানুহ আহিছে আমাৰ লগত, যিটো ঢেকীয়াজুলিৰ পৰা যিটো অম্বুবাচী মেলা চাবৰ কাৰণে। হেল্ল' নেক্সট লেভেল, যিহেতু ফাইনেলি আমি ৰঙিয়া আহি পাই গৈছোঁ। আৰু যদিও ৰঙিয়া অহাৰ পিছত যিহেতু এনেকুৱা ভোক লাগিছে নাই ক'বলৈ বাখা নাই, যিহেতু মুখৰ পৰা চাউণ্ড ওলোৱা নাই, কি কৰিম উপায় নাই, যিহেতু ব্লগিংটো বনাবই লাগিব ফাৰ্ষ্ট টাইম। আৰু যিহেতু এটা বস্তু কি, ৰঙিয়া অহাৰ পিছত যে মানে ৰাতি ভিউটো মানে আপুনি গমেই নাপাব, ৰাতি না দিন ভাই ইমান মজা লাগে যিহেতু ৰঙিয়া ভিউখন। আৰু এটা বস্তু কি, যেতিয়া এতিয়া ফুটলত সোমাই ল'লোঁ, ফুটলত সোমাই পিনে যিটো নিৰামিষ ভাত আমি সকলোৱে সাতজন মানুহে খোৱা ধোৱা হৈ গ'ল। এতিয়া খোৱা ধোৱা হোৱাৰ পিছত যেতিয়া আমি আহি গৈছোঁ আকৌ ট্ৰেইনত, যিটো মানে ৱেইটিং কৰি আছে সকলোৱে, মানে টোপনি চোপনি মাৰি আছে ট্ৰেইন ষ্টেচনত। আৰু অকণমান পিছত আহিব যিটো ট্ৰেইন, মিনিমাম 2 ঘণ্টা পিছত, তাৰ কাৰণে অকণমান ৰেষ্ট লৈছে সকলোৱে পিনি পিনে মোৰ ফ্ৰেণ্ডকেইটা। আৰু প্লাছ এতিয়া আমি দেখাবলৈ চেষ্টা কৰোঁ ৰঙিয়াৰ অকণমান ভিউখিনি, চাওক কিমান মানুহ ৰখি আছে যিহেতু মা কামাখ্যা মন্দিৰ দৰ্শন কৰিবৰ কাৰণে। আৰু আপোনালোকে নিশ্চয় চাব বুলি আশা আছে ভিডিঅ'টো। এতিয়া আমি অকণমান ঘূৰাঘূৰি কৰি আছোঁ, অকণমান ব্লগিং বনাই আছোঁ, যিটো ইমান মানে লাইক গৰম লাগি আছে না, তাৰ কাৰণে চাৰ্টখন খুলি দিছোঁ অকণমান। আৰু যিটো কি কৰিম এতিয়া আমি অকণমান দেখাই দিওঁ আপোনালোকৰ ভিউখিনি, চাওক। হেল্ল' নেক্সট লেভেল, যিহেতু আপোনালোকে চাব পাৰিছে যিহেতু চাওক কিমান ভিৰ, যিহেতু ক'বলৈ ভাষা নাই ট্ৰেইনৰ ভিতৰত। যিহেতু এটা বস্তু কি, চাওক মা কামাখ্যা মন্দিৰত যোৱা মানুহ কিমান ভক্তবৃন্দসকল আছে মোৰ লগত, চাওক সেয়ে চাওক চবকেইটা মানে মা কামাখ্যা মন্দিৰত যাব। আৰু তাৰ কাৰণে যিহেতু ইয়াৰ পৰা আমাৰ যাব লাগিব ৰঙিয়াৰ পৰা যিটো কামাখ্যা ষ্টেচন, আৰু কামাখ্যা ষ্টেচনৰ পৰা 10 টকা বা 20 টকা ভাড়া লয়, তাৰ পৰা আমি যাবলৈ চেষ্টা কৰিম। যিটো আহি গৈছোঁ আমি ডাইৰেক্টলি কামাখ্যা ষ্টেচনত, আৰু অহাৰ পিছত যিহেতু এতিয়া আমি যাবলৈ চেষ্টা কৰিম মা কামাখ্যা মন্দিৰৰ গেটখিনি, আৰু আপোনালোকক চাব বুলি আশা আছে। এতিয়া অটো লৈ লওঁ এটা। হেল্ল' গাইছ, ফাইনেলি যিটো আপোনালোকে কামাখ্যা ষ্টেচনত আহে, যিহেতু কামাখ্যা অম্বুবাচী মেলাত যদি তেনেহ'লে আপোনালোকে কামাখ্যা ষ্টেচনত থাকিব গোটেই ৰাতিখন। ৰাতিটো থকাৰ পিছত যিহেতু ইয়াতে খোৱা ধোৱা দিয়া সকলো বস্তু ইয়াতে আপোনাৰ ফ্ৰী দিয়া হৈছে, আৰু আপোনালোকে খোৱা ধোৱা কৰাৰ পিছত যিহেতু ইয়াতে মৰ্ণিং সময় ওলাই যাব, সুন্দৰ এটা আৰাম ল'ব পাৰিব বুলি আশা আছে। আৰু ব্লগ এতিয়া আমি আগলৈ যাওঁ। হেল্ল' গাইছ, ফাইনেলি যিহেতু আমি মেইন গেটৰ ফালে যোৱা নাই, যিটো আৰু এটা গেট আছে, যিটো সেইখন গেটেৰে আমি যাবলৈ শেষ কৰি পূৰা এইফালে মানে বহুত শ্বৰ্টকাট হৈ যায়, তাৰ কাৰণে আমি এইখন মানে চিৰি দি উঠি আছোঁ যিহেতু মা কামাখ্যা মন্দিৰত গৈ আছোঁ। আৰু আপোনালোকে নিশ্চয় চাব বুলি এটা আছে, যিটো নাইট ভিউ অকণমান দেখাইছোঁ, যিহেতু আপোনালোকে দেখাবলৈ চেষ্টা কৰিম যিহেতু মৰ্ণিং সময়ত পূৰা ধুনীয়া ভিউখিনি চাব পাৰিব বুলি আশা আছে। এটা বস্তু মানিব লাগিব যিহেতু মা কামাখ্যা বহুত আমাৰ হেল্প কৰিছে, এটা কথা ক'বলৈ গ'লে যিহেতু বহুতখিনি সুবিধা পাইছোঁ। যিটো অফিচ ৰুম আছে যিহেতু আমাৰ আৰক্ষীসকলৰ, সেই ফেনৰ তলত ফিন্দাছ আমাৰ 7 জন মানুহ পূৰা টোপনি মাৰি আছোঁ, যিহেতু 1 ঘণ্টাৰ টোপনি মাৰাৰ পিছত যেতিয়া এতিয়া আমি ওলাই গৈছোঁ মৰ্ণিং সময়, গুড মৰ্ণিং অল ফ্ৰেণ্ড, যিটো সকলোৰে দিনটো এটা ভালে ভালে যায় তাৰে কামনা। এতিয়া চাওক কিমান ধুনীয়া ভিউ চাইছেনে আপোনালোকে, কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব বুলি, জয় মা কামাখ্যা বুলি আপোনালোকৰ এইটোৱে মোৰ ৰিকুৱেষ্ট। আৰু যিটো এতিয়া ব্লগ আমি ভিতৰলৈ এণ্ট্ৰি কৰোঁ। হেল্ল' গাইছ, ফাইনেলি যিটো ৰাতিপুৱা ফাৰ্ষ্টটা হৈছে, যিটো মা কামাখ্যা মন্দিৰত সোমাই গৈছোঁ আমি ধুনীয়াকৈ। সোমোৱাৰ পিছত যিহেতু চাব পাইছে কিমান মানুহৰ ভিৰ, আৰু প্লাছ যিহেতু
ইমান মানে ঝিলমিল করে আছে যে মনটো মন বহুতই ভাল লাগিছে আপোনালোক গেটখন দি আছে মা মন্দিরত যে আপোনাক প্রার্থনা করব এখানে পড়া আর যেহেতু এটা বস্তু মানিব লাগে যে বক্তবিন্দ সকলে চাষে কিমান ধুনিয়া করে যেহেতু খালি খালি এপিনে করে আছে যেহেতু আর এপিনে রখি আছে মানুষকিটা আর এটা বস্তু কব লাগিব নেক্সট টাইম ফেমিলি সকলে আপোনালোক যদি অহা নাই নিশ্চয় এইখন ভিডিওটো চাই পিনে অকণমান হ'লেও মনোভাৱটো ল'ব বুলি আশা আছে জয় মা কামাখ্যা যিটো ব্লগ আছে আৰু অকণমান ক্লিপ দেখাই দিওঁ আপোনালোকক এইগে ফাইনালি যেহেতু কি কম আর কবলে বাখা না যেহেতু বিশেষকৈ মোট জোতাখন ইয়াতে রাখিছিল যেহেতু নতুন এজোর জোতা কিনি পিনে পিছত আহিছিল মা কামাখ্যা মন্দিরত যেহেতু আহার পিছত যেহেতু এইখানে ঠাইত রাখিছিল কিন্তু টিকেট কটা নাছিল এইটো মোৰ ভুল যেহেতু কিন্তু কি হয়েছে যেহেতু টিকেটটো যোনে লৈছে যেহেতু ভালে কৰিছে যেহেতু নতুন জোতা একজোর পাইছে যেহেতু বিন্দাস চলিব পাৰিব আর যেহেতু এটা কথা কি আপোনালোকে যদি জোতা লৈ আহে যেহেতু আপোনালোকে নিশ্চয় কোনোবা কাউন্টারত জমা দি দিব সুন্দর করে থাকিব আর বিশেষকৈ প্রবলেমত নপরে আর বলক এটা আমি পুরো ভিউখানি দেখাবলে চেষ্টা করি এইবিল বাদ দিও আর যেটা একটা বস্তু কি মোর মনটা ভাল লাগছে যেহেতু প্রত্যেক বছর আহিব পাৰিছো তারে মোর মা কামাখ্যা বহুত বহুত ধন্যবাদ জানাইছো আর প্লাস এটা আমি আপনার পুরো ভিউখানি দেখাও রাস্তার ভিউখানি যেটা এটা হয়েছে টাইম ছয়টা ছয়টা বজাত যেহেতু ইমান একটা ভিড় নাই কেউ আমি পুরো এ টু জেড ক্যাপচার করে পিনে ওলাই আইছো যেহেতু মেইন গেটলৈ আর আপনাদের চাব পাইছে মানুষের ভিড় কেনকা চাক যেহেতু এইফালে খুয়াইছে যেহেতু চাহ আর কিবা পরিবিল আর যেহেতু আপনাদের লাইন পাতিব লাগবে যেহেতু এইফালে খালে আর আপনাদের ব্লক এটা আমি আগলে যাও হেই গাইজ ফাইনালি আপোনালোকে কেনেকুৱা লাগিছে নিশ্চয় আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব নিশ্চয় যিহেতু জয় মা কামাখ্যা বুলি আৰু আপোনালোকৰ এইটো মোৰ প্ৰাৰ্থনা যিহেতু সকলোৱে যাতে ভালে ভালে থাকে যিটো তাৰে কামনা যিটো মা কামাখ্যা মন্দিৰৰ যিখন গেট আছে যিহেতু এক বছৰৰ কাৰণে বাই বাই দিছোঁ যিটো যদি কপালত থাকে নিশ্চয় আমি আকৌ আহিম যিটো মাজত আৰু যিটো আপোনালোকে নিশ্চয় ভিডিঅ'টো প্লিজ অকণমান ছাপোৰ্ট কৰিব আপোনালোকৰ ছাপোৰ্টৰ কাৰণে যিটো আমি আদৰুৱা হৈ আছোঁ থেংক ইউ ফৰ ৱাচিং ভিডিঅ' বাই অল ফ্ৰেণ্ডছ।